নমস্কার বন্ধু বান্ধবী সকল, আপোনালোকক আমাৰ ইউটিউব চ্যানেল আসামি জিকে ওয়ার্ল্ডলৈ স্বাগতম জনাইছো। বন্ধু বান্ধবী সকল, আজি আমি আসাম ডাইরেক্ট রিক্রুটমেন্ট 26,441 পোস্ট আৰু মেডিকেলৰ DHS আয়ুষ DME DHS FW আৰু APSC জুনিয়র এডমিনিষ্ট্রেটিভ এসিষ্টেণ্টৰ 17টা পোষ্টকে ধৰি অসমৰ বিভিন্ন চৰকাৰী এক্সামবোৰত অহা কিছু প্ৰশ্ন আলোচনা কৰিম। আশা কৰোঁ আপোনালোকে আমাৰ ভিডিঅ' স্কিপ নকৰাকে শেষলৈকে চাব আৰু কাষত থকা বেল আইকন প্ৰেছ কৰি অল কৰিব, যাতে আমি আপলোড দিয়া সকলো ভিডিঅ' আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায়। আৰু আপোনালোকে ট্ৰাই কৰিব এনচাৰসমূহ কমেণ্ট বক্সত জনাব আৰু লগতে আমাৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেনেহ'লে বলক পলম নকৰি আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ৱেলকাম টু আৱাৰ চেনেল আসামী জিকে ৱৰ্ল্ড। আজি আপোনালোকৰ ওচৰত কাৰেণ্ট এফেয়াৰ্ছৰ কিছু প্ৰশ্ন লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈকে চাব। প্ৰথম প্ৰশ্নটি হৈছে, অলপতে ভাৰতীয় বাতৰি কাকতত সমাজৰ নতুন অধ্যক্ষ কোন হ'ল? উত্তৰটি হৈছে মোহিত জৈন। অলপতে ভাৰতীয় বাতৰি কাকতত সমাজৰ নতুন অধ্যক্ষ হৈছে মোহিত জৈন। দ্বিতীয় প্ৰশ্নটি হৈছে, বিশ্ব বেডমিণ্টন চেম্পিয়নশ্বিপত চিলভাৰ মেডেল জিকা প্ৰথম ভাৰতীয় পুৰুষ খেলুৱৈ কোন? উত্তৰটি হৈছে শ্ৰীকান্ত কিদাম্বি। বিশ্ব বেডমিণ্টন চেম্পিয়নত চিলভাৰ মেডেল জিকা প্ৰথম ভাৰতীয় পুৰুষ কোন হৈছে? শ্ৰীকান্ত কিদাম্বি। তিনি নম্বৰ প্ৰশ্নটি হৈছে, ছাপন্ন সংখ্যক জ্ঞানপীঠ বঁটা কোনে লাভ কৰিছিল? উত্তৰটি হৈছে নীলমণি ফুকন। নীলমণি ফুকনে ছাপন্ন সংখ্যক জ্ঞানপীঠ বঁটা লাভ কৰিছিল। চাৰি নম্বৰ প্ৰশ্নটি হৈছে, 2022 চনত বিশ্বকাপ ফুটবল ক'ত অনুষ্ঠিত হৈছিল? ক'ত অনুষ্ঠিত হৈছিল? কাটাৰত। কাটাৰত বিশ্বকাপ ফুটবল অনুষ্ঠিত হৈছিল। পাঁচ নম্বৰ প্ৰশ্নটি হৈছে, মেৰী কমে অলিম্পিকত কেইটা পদক অৰ্জন কৰিছিল? উত্তৰটি হৈছে মেৰী কমে অলিম্পিকত এটা পদক অৰ্জন কৰিছিল। ছয় নম্বৰ প্ৰশ্নটি হৈছে, শেহতীয়াকৈ কৰ্মচাৰী চয়ন আয়োগ SSCৰ নতুন অধ্যক্ষৰূপে কাক নিযুক্তি দিয়া হৈছে? উত্তৰটি হৈছে AS কিশোৰ। AS কিশোৰক শেহতীয়াকৈ কৰ্মচাৰী চয়ন আয়োগ SSCৰ নতুন অধ্যক্ষৰূপে নিযুক্তি দিয়া হৈছে। সাত নম্বৰ প্ৰশ্নটি হৈছে, ISRO নতুন চিফ হিচাপে কাক নিযুক্তি দিয়া হৈছে? উত্তৰটি হৈছে এছ সোমানাথক ISRO নতুন চিফ হিচাপে নিযুক্তি দিয়া হৈছে। আঠ নম্বৰ প্ৰশ্নটি হৈছে, অসম বিধানসভাৰ বৰ্তমান অধ্যক্ষ কোন? উত্তৰটি হৈছে বিশ্বজিৎ দৈমাৰী, অসম বিধানসভাৰ বৰ্তমান অধ্যক্ষ। ন নম্বৰ প্ৰশ্নটি হৈছে, শেহতীয়াকৈ NCERTৰ নতুন নিৰ্দেশক ডাইৰেক্টৰ হিচাপে কাক নিযুক্তি দিয়া হৈছে? উত্তৰটি হৈছে দিনেশ প্ৰসাদ চকলানীক শেহতীয়াকৈ NCERTৰ নতুন নিৰ্দেশক ডাইৰেক্টৰ হিচাপে নিযুক্তি দিয়া হৈছে। দহ নম্বৰ প্ৰশ্নটি হৈছে, যুৱ গণিতজ্ঞসকলৰ বাবে কাক ৰামানুজ বঁটা 2021ত প্ৰদান কৰা হৈছিল? উত্তৰটি হৈছে নীনা গুপ্তা। নীনা গুপ্তা যুৱ গণিতজ্ঞসকলৰ বাবে ৰামানুজ বঁটা 2021ত প্ৰদান কৰা হৈছিল। এঘাৰ নম্বৰ প্ৰশ্নটি হৈছে, সাহিত্যৰত্ন বঁটা 2022ত কোনে লাভ কৰিছিল? উত্তৰটি হৈছে সীতাৰাম দলে। সীতাৰাম দলে সাহিত্যৰত্ন বঁটা 2022 চনত লাভ কৰিছিল। বাৰ নম্বৰ প্ৰশ্নটি হৈছে, প্ৰশাসনিক ক্ষেত্ৰত কোন IPS বিষয়াক নেতাজী গৰিমা বঁটা প্ৰদান কৰা হৈছিল? উত্তৰটি হৈছে পাৰ্থ সাৰথি মহন্তক IPS বিষয়া নেতাজী গৰিমা বঁটা প্ৰদান কৰা হৈছিল। তেৰ নম্বৰ প্ৰশ্নটি হৈছে, জেভলিন থ্ৰ' সোণৰ পদক অৰ্জন কৰা প্ৰথম ভাৰতীয় কোন? উত্তৰটি হৈছে নীৰজ চোপ্ৰা। জেভলিন থ্ৰ'ৰ সোণৰ পদক অৰ্জন কৰা প্ৰথম ভাৰতীয় হৈছে নীৰজ চোপ্ৰা। চৈধ্য নম্বৰ প্ৰশ্নটি হৈছে, অলিম্পিকত দুটা পদক অৰ্জন কৰা প্ৰথম ভাৰতীয় মহিলা কোন? উত্তৰটি হৈছে PV সিন্ধু। PV সিন্ধু অলিম্পিকত দুটা পদক অৰ্জন কৰা প্ৰথম ভাৰতীয় মহিলা। পোন্ধৰ নম্বৰ প্ৰশ্নটি হৈছে,
অসম প্ৰকাশন পৰিষদৰ সাহিত্য বঁটা 2021ত কোনে লাভ কৰিছিল? উত্তৰটি হৈছে নন্দিতা দেৱী। নন্দিতা দেৱীয়ে অসমৰ প্ৰকাশন পৰিষদৰ সাহিত্য বঁটা 2021ত লাভ কৰিছিল। 16 নম্বৰ প্ৰশ্নটি হৈছে কোনখন চহৰ অসমৰ শূন্য আৱৰ্জনা নগৰ হৈ পৰিছে? উত্তৰটি হৈছে তিতাবৰ, অসমৰ শূন্য আৱৰ্জনা নগৰ হৈ পৰিছে। 17 নম্বৰ প্ৰশ্নটি হৈছে অসম লোকসভা আয়োগৰ নতুন অধ্যক্ষ কোন? উত্তৰটি হৈছে ৰাজীৱ কুমাৰ বৰা, অসম লোকসভা আয়োগৰ নতুন অধ্যক্ষ ৰাজীৱ কুমাৰ বৰা। 18 নম্বৰ প্ৰশ্নটি হৈছে অসমৰ নতুন এডভোকেট জেনেৰেল হিচাপে কাক নিযুক্তি দিয়া হৈছে? দেৱজিৎ শইকীয়াক অসমৰ নতুন এডভোকেট জেনেৰেল হিচাপে নিযুক্তি দিয়া হৈছে। 19 নম্বৰ প্ৰশ্নটি হৈছে তৰণীকান্ত বৰ্মন বঁটা 2022ত কোনে লাভ কৰিছিল? উত্তৰটি হৈছে প্ৰদীপ নাথ। প্ৰদীপ নাথে তৰণীকান্ত বৰ্মন বঁটা 2022ত লাভ কৰিছিল। 20 নম্বৰ প্ৰশ্নটি হৈছে অসমৰ প্ৰথম ক্ৰীড়া বিশ্ববিদ্যালয় শ্ৰী অনিৰুদ্ধদেৱ ক্ৰীড়া বিশ্ববিদ্যালয় ক'ত নিৰ্মাণ কৰা হৈছে? ডিব্ৰুগড়। ডিব্ৰুগড়ত নিৰ্মাণ কৰা হৈছে। আজি ভিডিঅ'টিৰ এইটো শেষৰটি প্ৰশ্ন আছিল। যদি আমাৰ ভিডিঅ'টি চাই ভাল লাগিল, প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।